ভাল লাগিছে তোমাক লগ পাই একদম পুরোনা কথা মনত পৰি গৈছে প্ৰথম আমাৰ যেটো ওয়ার্কশপ হৈছিল তার কথা মনত পৰি গৈছিল কি আমাক এনেকে উৎসাহ দি থাকিব আমি ধুনীয়া হৈ থাকিম কলাক্ষেত্ৰৰ আমাৰ মাধৱদেৱ আন্দাজে প্ৰেক্ষাগৃহত আৰু আমি যি নৃগোষ্ঠীয় জনগোষ্ঠীয়ৰ সাংস্কৃতিক সমন্বয়ে কৰ্মশালা হৈ আছে আৰু তাৰে আজি চাৰিটা জনগোষ্ঠীৰ কৰ্মশালা হৈ আছে যে সামৰণি দিন আমি এজন ফিল্ড এছিষ্টেণ্ট লগ পাইছোঁ মই আছিলোঁ তাই সময়ৰ ফিল্ড এছিষ্টেণ্ট আছে গতিকে আমাৰ ফিল্ড এছিষ্টেণ্ট লগ পাইছোঁ কোন জনগোষ্ঠী হয় আৰু নামটো কি আমি চিনাকি হ'ম আপোনাৰ নামটো কি নমস্কাৰ মোৰ নাম কিতুল দেমং মই কাৰ্বিৰ ফিল্ড এছিষ্টেণ্ট হিচাপে আছোঁ কাৰ্বি যিটো হেৰি ডান্স সেইটো সোণোৱাল কছাৰীবিলাকে লৈছে আৰু সোণোৱাল কছাৰীৰ আমি লৈছো দুটা ডান্স লৈছো আৰু আপোনালোকে এই যে এক্সেঞ্জ কৰিব যিটো বেলেগ এটা জনগোষ্ঠী এইটোকে শিকিলে আগতে দেখিছিলে নে বা ইয়াৰ বিষয়ে জানিছিলে নে আপোনালোকে এনে উমান পাইছিলো বাৰু তো ইমানকে হেৰি গম পোৱা নাছিলে এবাৰ ফাৰ্ষ্ট আহিছো গুৱাহাটী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ সৌজন্যত সমূহ বিশটা জনগোষ্ঠীৰ 600 ছাত্ৰ ছাত্ৰীৰ মাজত সাংস্কৃতিক বিনিময় অভিযানৰ কৰ্মশালা হৈ আছে আৰু প্ৰথমটি পৰ্যায়ত টাই আহোম জনগোষ্ঠী হৈ মই ফিল্ড এছিষ্টেণ্ট হিচাপে অংশগ্ৰহণ কৰিছিলোঁ আৰু চাৰিটা জনগোষ্ঠীৰ পিছত পুনৰ বেলেগ অন্য ছেকেণ্ড পৰ্যায়ত 4টা জনগোষ্ঠী আৰু তৃতীয় পৰ্যায়ত পুনৰ 4টা জনগোষ্ঠীৰ সাংস্কৃতিক সমন্বয় সাংস্কৃতিক আদান প্ৰদান অনুষ্ঠান হৈ আছিলে আজি শেষ অনুষ্ঠান হঠাৎ উপস্থিত হ'লোঁ গোটেইখিনি দৃশ্য আপোনালোকে দেখাবলৈ সময় নাপালোঁ খৰধৰকৈ আহি গুচি আহিবলগীয়া হ'ল তথাপি কিছু সময় আপোনালোকক যিখিনি সময় থাকিলে সেইখিনি আপোনালোকলৈ আগবঢ়ালোঁ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু পৰৱৰ্তী সময়ত সম্ভৱ হ'লে ইয়াৰ বাকীকেইটা পৰ্যায় আপোনালোকে দেখাবলৈ চেষ্টা কৰিম এতিয়া আপোনালোকে ভাষাত নিজৰ ভাষা মাতৃভাষাত নমস্কাৰটো কি কয় বা আপোনাৰ চিনাকি কেনেকৈ দিয়ে কাৰ্ডম কাৰ্ডম বুলি কয় কাৰ্ডমটো হ'ল নমস্কাৰ কাৰ্ডম নমস্কাৰ কাৰ্ডম কাৰ্ডম মানে নমস্কাৰ নমস্কাৰ ইয়াত একেলগে 4টা জনগোষ্ঠীৰ সকলো বাদ্যযন্ত্ৰ একেটা সুৰতে বজি আছে আৰু কোনোবাই যদি বাদ্যযন্ত্ৰবিলাক চিনি পায় কমেণ্ট কৰি জনাব আৰু কোনবিলাক কি হয় মই আপোনালোকক দেখাবলৈ সময় নাপালোঁ আৰু গোটেইকেইটা বাদ্যযন্ত্ৰ একেটা ধুনীয়া সুন্দৰত বজাই আছিলে তাৰ মাজে মাজে কিছু কথা পাতি গ'লোঁ এনেদৰে কৰ্মশালা শেষৰ দিনাখনি সকলো বাদ্যযন্ত্ৰ একেলগে বজাই সকলোকে অতিথিক আদৰণি জনায় আৰু শেষত প্ৰতিটো জনগোষ্ঠীৰ নিজৰ নিজৰ সংস্কৃতি প্ৰদৰ্শন কৰে মঞ্চত এনেদৰে হোৱা 15-দিনীয়া প্ৰথমটি পৰ্যায়ৰ কৰ্মশালা টাই আহোম তিৱা বড়ো আৰু মটক জনগোষ্ঠীৰ বিভিন্ন ধৰণৰ ভিডিঅ' মোৰ ইউটিউব চেনেলত আছে গতিকে আপোনালোকে চাব বিচাৰিলে চাৰ্চ কৰি চাব পাৰে চেং অসমৰ আগৰ খণ্ডটো মোৰ নিজৰ ইণ্ট্ৰডাকশ্যনটো দিব হয় ইণ্ট্ৰডাকশ্যন দিব কাৰ্ডম নেমিনকে জিতুল তিমুং আৰু নেৰংকে সোণাপুৰ গুৱাহাটী সোণাপুৰ চি ৱাংগ চি নন্দিনীকে হেৰি খালি চব কাৰ্বি আংলং পৰা এটা অংগত কৈ ষ্টুডেণ্ট লাপেন আৰু তাক গুৱাহাটী তাত কেব টোটেল আমি 30 আহিছোঁ হয় আপোনালোকৰ মাতৃভাষাটো কি হয় অসমীয়া আমাৰটো হেৰি কাৰ্বি কাৰ্বি ধন্যবাদ আকৌ লগ পাম গতিকে থেংক ইউ কৰ্মশালাটি কেনেকৈ আৰম্ভ হয় কেনেকৈ শেষ হয় আৰু আমি কেনেকৈ আহিছিলোঁ সম্পূৰ্ণ ভিডিঅ' আমি ইউটিউব চেনেলটো মোৰ চেঙাখম চেনেলত আছে গতিকে আপোনালোকে চাৰ্চ কৰি চাব আৰু যদি ভিডিঅ'বিলাক ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ থেংক ইউ সকলোকে আজি ভিডিঅ'টো চাই থাকক আকৌ লগ পাইছোঁ 3 নম্বৰ ছেশ্যনত আমাৰ নিগৃষ্ট জনগোষ্ঠী কৰ্মশালাত বাইদেউক আকৌ লগ পাইছোঁ কেনেকুৱা লাগিছে আজি মানে কেনেকুৱা অনুভৱ বাকীকেইটা বা এইকেইটা ভাল লাগিছে তোমাক লগ পাই একদম পুৰণা কথা মনত পৰি গৈছে প্ৰথম আমাৰ যিটো ৱৰ্কশ্বপ হৈছিলে তাৰ কথা মনত পৰি গৈছিলে কিমান আমি অকণমান নাৰ্ভাছ আছিলোঁ এতিয়া বহুত কনফিডেণ্ট কিমান কৰি আৰু আমি যে শেষত যিটো উৎপাত কৰিছিলোঁ ভাত পানী খাই যিটো মানে ফৰ্মেলি ৰুটিনৰ বাহিৰৰ তাৰমানে তথাপিও কৰিছিলোঁ তেনেকুৱা হৈছেনে বা কেনেকুৱা অনুভৱ হৈছে এইখিনি হৈছে কিন্তু এইবাৰ বৰষুণে অলপ আমাৰ মনটো কেনেকৈ কৰি তুলিছিলে কিন্তু তথাপিও ল'ৰা ছোৱালীৰ উত্তম উৎসাহ জোচ পূৰা ভাল আৰু বাইদেউ আগতকৈ খুব ধুনীয়া হৈছে ভাল হৈছে দেখিবৰ কাৰণে গতিকে
আৰু আগলৈ ধুনীয়া হৈ থাকক, কামবিলাক কৰি থাকক, আৰু আমাকো এনেকে ধৰি লওক লগ পাই থাকিবলৈ মানে ভগৱান ধন্যবাদ, আকৌ লগ পাম। Guys.